হেল্ল' ফ্ৰেণ্ডছ, লাইভ জামগুৰিয়া চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি কথা পাতিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অনলাইন প্ৰক্ৰিয়া চলি আছে, সেই অনলাইন প্ৰক্ৰিয়াটো কিদৰে অনলাইনত ষ্টুডেণ্টসকলে নিজাববীয়াকৈ কৰিব পাৰে। তাৰ কাৰণে আমি প্ৰথমতে আমাৰ ব্ৰাউজাৰটো অ'পেন কৰি ল'লোঁ। আৰু তাত আমি ব্ৰাউজাৰটো অ'পেন কৰি তাত আমি গুগল খুলি ল'লোঁ। www.google.com আমি মাৰি ল'লোঁ। গুগলত গৈ এতিয়া আমি প্ৰথমতে তাতে চাৰ্চ বাৰত আমি টাইপ কৰিম যে GU এক্সাম ফৰ্ম। তাৰপিছত আমি এণ্টাৰ কৰিলোঁ। তো GU এক্সাম ফৰ্ম মাৰি দিয়াৰ লগে লগে ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটি অনলাইন ৰেজিষ্ট্ৰেশ্যন বুলি এটা লিংক ওলাব। এইটো ছেকেণ্ড লিংকটো আমি এটা নতুন টেবত খুলি ল'লোঁ। তো এইটো হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ GU এক্সাম ফৰ্ম ৱেবছাইটটো। ইয়াতে গোটেই ডিটেইলছ লিখি থোৱা আছে যে ছেমিষ্টাৰ 1, ছেমিষ্টাৰ 3 আৰু ছেমিষ্টাৰ 5ৰ কাৰণে। এইফালে লেফ্ট চাইডে এটা পেনেল আছে, ইয়াতে প্ৰথম এইটো লিংকটো হৈছে নিউ ইউজাৰ। নিউ ইউজাৰত যিসকল কেণ্ডিডেট নতুন তাত ক্লিক কৰি পাৰিব, লগ ইন কৰি ফৰ্মখন ফিল আপ কৰিব পাৰিব। আৰু 2 নম্বৰ অপশ্যনটো হৈছে ৰেজিষ্টাৰ্ড ইউজাৰ। তো ৰেজিষ্টাৰ্ড ইউজাৰ মানে হৈছে এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা আছে কিন্তু তেওঁলোকে ফাইনেলি ফৰ্মখন ছাবমিট কৰা নাই। তো এই অপশ্যনটো হৈছে ৰেজিষ্টাৰ্ড ইউজাৰৰ কাৰণে যোনে ফাইনেল ছাবমিশ্যনটো কৰা নাই। 3rd নম্বৰটো হৈছে হেল্পৰ কাৰণে এটা লিংক দিছে। তো ফাৰ্ষ্ট আমি নিউ ইউজাৰ যাওঁ। ইয়াতে আমি এতিয়া ক্লিক কৰিছোঁ। তো ক্লিক কৰোঁতে ইয়াত এটা অপশ্যন ওলাইছে নেম, ইমেইল, মোবাইল নম্বৰ। তাৰপিছত এতিয়া আমি কেণ্ডিডেটৰ এতিয়া নেম দিম ফাৰ্ষ্টতে। তো আমাৰ কেণ্ডিডেটৰ নাম লিখিছোঁ ইয়াত। ইয়াতে কেপছলক দি পেলাই টাইপ কৰিলে বেছি ভাল হয়, স্মল লেটাৰ দিলে দিয়াতকৈ। তো আমি এইটো কেণ্ডিডেটৰ নাম দিলোঁ। তাৰপিছত আমি ইয়াতে ইমেইল আইডি দিছোঁ। ইয়াতে নিজৰ ইমেইল আইডিটো দি দিব লাগে আৰু এটা মোবাইল নাম্বাৰ দিব লাগিব। এই মোবাইল নাম্বাৰটো এটা OTP যাব, যিটো OTPয়ে ইউজাৰটো ভেৰিফাইড হয় নে নহয় সেইটো ডিক্লেয়াৰ কৰিব। তো ইয়াতে আমি নিজৰ মোবাইল নাম্বাৰটো দিলে ভাল হয় বেলেগৰ নাম্বাৰ দিয়াতকৈ। তো নিজৰ নাম্বাৰটো দিলোঁ। তো দিয়াৰ পিছত ইয়াতে আমি কলেজ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব, যিহেতুকে আমাৰ কলেজখন শোণিতপুৰ ডিষ্ট্ৰিক্টত আছে। তো আমি শোণিতপুৰ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলোঁ। তাৰপাছত আমাৰ এটা লাষ্ট অপশ্যনটো আহিব কলেজ নেম। চ' এইটো TSB কলেজ আমি ছিলেক্ট কৰিলোঁ। তাৰপিছত এতিয়া আমি যিটো যিজন কেণ্ডিডেট হয় তেওঁ যিটো মিডিয়াম, সেই মিডিয়ামটো ইংলিছ নে আছামিজ সেইটো আমি চাব লাগিব। চ' ইংলিছ নে আছামিজ চোৱাৰ পিছত আমি সেইটো আমি ছিলেক্ট কৰি দিম, ইংলিছ নহ'লে আছামিজ। তো এতিয়া আছামিজ হয়। তো আছামিজ কাৰণে আছামিজ ছিলেক্ট কৰিলোঁ আৰু ইয়াতে ডিক্লেৰেশ্যনটো ক্লিক কৰিলোঁ। কৰাৰ পিছত এটা তাত লিখি দিয়া আছে যে ওপৰত দিয়া গোটেই ডিক্লেৰেশ্যনটো সত্য শুদ্ধ হয়। তো সেইটো আমি ডিক্লেয়াৰ কৰিলোঁ। তাৰপিছত চেণ্ড OTP দিলোঁ। তাৰমানে এতিয়া যিটো মোবাইল নাম্বাৰ দিছোঁ সেই মোবাইল নাম্বাৰটোত এটা OTP যাব। তো এটা OTPটো বিচাৰিছে, এইটো এটা 6-digit OTP হয়। এতিয়া 6-digit OTPটো আমি এতিয়া টাইপ কৰি দিম। OTPটো আমি টাইপ কৰাৰ পিছত এতিয়া ভেৰিফাই OTP কৰিলোঁ, তাৰমানে যিটো OTP দিছে সেইটো ভেৰিফাই হ'ল। তাতে লিখিছে থেংক ইউ ফৰ ৰেজিষ্ট্ৰেশ্যন, তাৰমানে ৰেজিষ্ট্ৰেশ্যনটো ছাকচেছফুলি হৈ গৈছে। আৰু এতিয়া তাত লিখিছে যে ইউজাৰ নেম আৰু পাছৱৰ্ডটো যিটো ইমেইল আইডি দিছোঁ সেই ইমেইল আইডিটোত চেণ্ড কৰি দিয়া হৈছে। তো এতিয়া লগ ইন কৰিবৰ কাৰণে এইখন লগ ইনৰ স্ক্ৰীন। তো ইয়াতে আমি আমাৰ যিটো মেইল হয় আমি এটা পাৰ্চনেল আইডিটো খুলি থৈছিলোঁ। চ' এইটো লগ আউট কৰি ল'লোঁ। তো লগ আউট কৰি আমি যিটো ইমেইল আইডি দিছিলোঁ সেই ইমেইল আইডিটো লগ ইন কৰি ল'লোঁ। তো ইমেইল আইডিটো আমাৰ লগ ইন কৰিলোঁ পাছৱৰ্ড দি। তাৰপিছত তাতে এটা কথা লিখা আছিল যে যদি কিবা কাৰণে ইনবক্সত নাপায় তেতিয়াহ'লে স্পাম ফোল্ডাৰটোত আমাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো থাকিব। তো গতিকে এইটো ইনবক্সতে আছে, স্পাম ফোল্ডাৰত নাই। তো ইয়াতে ইউজাৰ আইডি পাছৱৰ্ড দিয়া হৈছে, লগতে কেণ্ডিডেটৰ নামটোও দিয়া হৈছে। তো আমি যিটো ইমেইল আইডি কেণ্ডিডেটৰ নাম দিছিলোঁ, তো আমি প্ৰথমে তাত দিয়া ইউজাৰ নেমটো তাৰ পৰা কপি কৰিলোঁ। কপি কৰি আনি কপি কৰোঁতে চাব লাগে যাতে কিবা ধৰণৰ স্পেচ বা কিবা আগত যাতে কপি হৈ নাযায়। মোৰ এটা স্পেচ আহি গৈছিল, চ' এইটো কথাৰ কাৰণে পাছৱৰ্ডটো ইনকাৰেক্ট বুলি দেখুৱাইছে। তো স্পেচটো মই কাটি দিলোঁ। তাৰপিছত মই ছাবমিট কৰিলোঁ, এটা স্পেচ আহি গৈছিলে। চ'
স্পেচটো মই কাটি দিছোঁ, কাটি আকৌ এণ্টাৰ কৰিছোঁ। তো এতিয়া ছাবমিট কৰিলোঁ, ছাবমিট কৰি আহি গৈছে। তো এতিয়া এই যিখন পাৰ্চনেল ডিটেইলছৰ এইখন স্ক্ৰীণখন ওলাইছে, তো তাতে ইয়াত আমি একো ডাটা চেঞ্জ কৰিব নোৱাৰোঁ। কিহৰ কাৰণে নোৱাৰোঁ? যে ইয়াত অলৰেডি যিখিনি ডাটা দি থৈছোঁ সেইখিনি বাই ডিফল্ট ছিষ্টেমে লৈ আছে। তো এবাৰ ভেৰিফিকেশ্যন হৈ গ'ল, সেইকাৰণে নোৱাৰোঁ। তো ইয়াত আমাৰ একো চেঞ্জ কৰিবলগীয়া নাইও। তো গতিকে আমি ইয়াৰ পিছত আমি নেক্সট বাটনটো ক্লিক কৰি পেলাই, তো এবাৰ চাই ল'লে ভাল হয় যে ডিষ্ট্ৰিক্ট চিষ্ট্ৰিক্ট বা মিডিয়ামটো ঠিকে আছে নাই। তাৰপিছত আমি নেক্সট ক্লিক কৰিলোঁ। তো নেক্সট ক্লিক কৰাৰ পিছত পাৰ্চনেল ডিটেইলছটো সেউজীয়া হিচাপে ওলাইছে, তাৰমানে পাৰ্চনেল ডিটেইলছত একো ভুল নাই। গতিকে এতিয়া নেক্সট আমি যি কেণ্ডিডেটৰ ডিটেইলছখিনি ভৰাব লাগিব, তো জেণ্ডাৰ কাষ্ট কি হয় সেইখিনি ভৰাব লাগিব, বা ফাদাৰ আৰু মাদাৰ নেমো ভৰাব লাগিব। তো গতিকে জেণ্ডাৰ আমি দিলোঁ ফিমেল হয়, কাষ্ট দিছোঁ কাষ্ট হয় এছ টি হয়। তো আমি এছ টি কাষ্টটো এটা অপশ্যন দিয়া আছে, জেনেৰেল অ' বি চি, এম অ' বি চি, এছ চি, এছ টি। তো এছ টি ক্লিক কৰিলোঁ, তাতে ফাদাৰৰ নামটো আমি এণ্টাৰ কৰিব লাগে, কেণ্ডিডেটৰ ফাদাৰ নেম, যিটো আমাৰ এডমিট কাৰ্ড এক্সামৰ এডমিট কাৰ্ডত লিখা থাকে। আৰু হুবহু লিখিলে ভাল হয় এডমিট কাৰ্ডত যিটো নাম্বাৰ নাম দিয়া থাকে। স্পেলিং কিবা মিষ্টেক থাকিলেও ইয়াতে আমি শুদ্ধ কৰিলে আমাৰ ছিষ্টেমত শুদ্ধ হ'ব। তো ইয়াতে শুদ্ধভাৱে এণ্ট্ৰি কৰিব লাগে। তো মাদাৰ্ছ নেম এতিয়া আমাৰ চাই ল'লেই হ'ল যে অপশ্যনখিনি ঠিকে আছে নে নাই আমি ক্লিক কৰা। তো তাৰপিছত আমি নেক্সট অপশ্যনটো ক্লিক কৰিম। এতিয়া নেক্সটটো ক্লিক কৰিছোঁ, তো আমাৰ একাডেমিক ডিটেইলছটো গ্ৰীণ আহিছে, তাৰমানে ডেট মিনছ সেই একাডেমিক ডিটেইলছখিনি ঠিকে সোমাইছে। দ্য ডিটেইলছ অৱ দ্য কলেজ ছিলেক্টেড বাই ইউ ডিউৰিং দ্য ৰেজিষ্ট্ৰেশ্যন, আমি ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যিখিনি যিখন কলেজ ছিলেক্ট কৰিছিলোঁ, তো আমাৰ কলেজ ওলাই গৈছে টি এছ বি কলেজ, আৰু কলেজ কোড 230। এতিয়া আমি জিও ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে এণ্ট্ৰি কৰিলোঁ, যিটো এডমিট কাৰ্ডত থাকে, আৰু ৰেজিষ্ট্ৰেশ্যনৰ ছেশ্যনটো আমি এণ্ট্ৰি কৰিলোঁ 16-17। তাৰপিছত আমি কিহত এপিয়াৰ কৰিম, যে এইবাৰ ফিফ্থ ছেম ৰেগুলাৰ এতিয়া ছিলেক্ট কৰি আছোঁ। যদি আমি ফিফ্থ ছেম ৰেগুলাৰ ছিলেক্ট নকৰোঁ, ফাৰ্ষ্ট ছেম বুলি কওঁ, তেতিয়া তাত সোধে যে ফাৰ্ষ্ট ছেমটো আগতে দিছা নে নাই দিয়া। যদি দিছোঁ ডেট মিনছ এইটো বেকৰ হয়, বেকৰ ষ্টুডেণ্ট, ছিষ্টেমে অট'মেটিক লৈ লয়। যিহেতুকে এতিয়া মই ফিফ্থ ছেম ৰেগুলাৰ ফিল আপ কৰি আছোঁ, তো ৰেগুলাৰ এটা অপশ্যন আহি যায় লগে লগে, ফিফ্থ ছেম ছিলেক্ট কৰাৰ লগে লগে। তো আমি ৰেগুলাৰ ছিলেক্ট কৰিলোঁ, তাৰপিছত টাইপ অফ এক্সাম আমি জেনেৰেল দিলোঁ, মেজৰ নাই যিহেতুকে, যাৰ যাৰ মেজৰ আছে মেজৰত ক্লিক কৰিলে ছাবজেক্টটো দিবলৈ এটা অপশ্যন আহি যাব। এতিয়া যিহেতুকে জেনেৰেল হয় তো জেনেৰেল দিলোঁ। তাৰপিছত আমি এইটো ৰোল কোড আৰু নাম্বাৰ, ৰোল নাম্বাৰটো আমি দিব লাগিব। ইয়াত এটা অপশ্যন দিছে, যদি আমি যিকোনো নাম্বাৰেই অকল ভৰাই দিওঁ তেতিয়াহ'লে আমাৰ তেতিয়া এৰৰ ওলাব। আৰু তলত এটা অপশ্যন লৈছে যে ষ্টাৰ্টিংটো এটা লেটাৰে হ'ব, এ এছ আৰু চি, এ ফৰ আৰ্টছ, এছ ফৰ ছায়েন্স এণ্ড চি ফৰ কমাৰ্চ। তো আমাৰ ফৰ্মেটটো এই ধৰণে, আমি এডমিট কাৰ্ডত যিটো ফৰ্মেট থাকে যে এ ডেছ 16230 বা এ 15230 বা এ 14230, মানে প্ৰথমটো হৈছে 16230, 16 হৈছে ইয়াৰটো যিটো চনত ৰেজিষ্ট্ৰেশ্যন হৈছিলে, আৰু 230 কলেজ কোড, বেলেগ বেলেগ কলেজৰ কাৰণে এইটো বেলেগ বেলেগ কোড হ'ব। তো এডমিট কাৰ্ডখন লগত ৰাখি ফিল আপ কৰিলে ভাল হয়, তেতিয়া আমাৰ সেই ফৰ্মেটটো মতে ফিল আপ কৰিলে ছিষ্টেমে তেনেদৰে শুদ্ধভাৱে ল'ব যে এ ডেছ 16230 সেইটো আমি ফিল আপ কৰিলোঁ। তো ফিল আপ কৰাৰ পিছত আমি ৰোল নম্বৰটো দিব লাগিব। তো ৰোল নম্বৰটো আমাৰ যেনেকৈ ধৰি লওক, ৰোল নম্বৰটো তিনিটা ডিজিটৰ নহয়, ইয়াত জিৰ' এটা আগত আহিব। তো গতিকে 0110, তো ৰোল নম্বৰ আমাৰ যাৰ কাৰণে যিটো ৰোল নম্বৰ হয় সেইটো ৰোল নম্বৰ দিলেই হ'ল। তো ইয়াতে ৰোল নম্বৰটো আমি এণ্টাৰ কৰিছোঁ 0110। তো সেই গোটেই ডাটাখিনি ফিল আপ কৰাৰ পিছত আমি এবাৰ চাই ল'লে হ'ল যে ওপৰত ডাটা কিবা ভুল আছে নেকি। তো এবাৰ চেক কৰি চাই ল'লে আকৌ কোনো এৰৰ নাথাকে। তো চাই ল'লোঁ, আমি চাই লোৱাৰ পিছত আমি এতিয়া নেক্সটত ক্লিক কৰিলোঁ। ডেট মিনছ আমাৰ অলৰেডি প্ৰায় ৰেজিষ্ট্ৰেশ্যনটো শেষেই হৈছে, সম্পূৰ্ণ হৈছে। এতিয়া সুধিছে যে ছিষ্টেমত যিটো ছিষ্টেম এটা আহে, আমি যিটো এণ্টাৰ কৰিলোঁ, তো এণ্টাৰ কৰা ৰোল নম্বৰটো শুদ্ধ নে ভুল ছিষ্টেমে সুধিছে। তো যদি শুদ্ধ হয় নামটো, তেতিয়াহ'লে আমাক প্ৰচিড কৰিব দিছে। তো আমি প্ৰচিডত ক্লিক কৰিলোঁ, নামটো যিহেতু শুদ্ধ। আকৌ তাত সুধিছে যে নামটো শুদ্ধ আছে নে ভুল আছে, যদি শুদ্ধ আছে তেতিয়াহ'লে প্ৰচিড কৰা, আৰু যদি শুদ্ধ নহয় তেতিয়াহ'লে কেঞ্চেল কৰা। তো আমি শুদ্ধ বুলি ক্লিক কৰিলোঁ। তো ক্লিক কৰাৰ পিছত এতিয়া দুটা ইলেক্টিভ ছাবজেক্ট দিবলৈ আহে, চবৰ কাৰণে বেলেগ বেলেগ, মেজৰ হ'লে অকল মেজৰ ছাবজেক্টৰ কথা আহিব, ইয়াত জেনেৰেল কাৰণে দুটা ইলেক্টিভ ছাবজেক্ট আহিছে। চ' প্ৰথমটো বটানী আৰু ছেকেণ্ডটো জুলজি, মই ছিলেক্ট কৰি দিলোঁ ছায়েন্সৰ ষ্টুডেণ্ট যিহেতুকে। তো ছিলেক্ট কৰাৰ পিছত সেই ডিক্লেৰেশ্যনটো আমি টিক কৰিলোঁ। টিক কৰি আমি ফাইনেল এতিয়া ছাবমিট কৰিম। যদি যিসকল ষ্টুডেণ্টে ইয়াত ফাইনেল ছাবমিশ্যন নকৰে, তেতিয়াহ'লে সেই ছেকেণ্ড অপশ্যনটো যিটো আমাৰ লগ ইন কৰোঁতে আছিল, সেইটোলৈ আমি যাব লাগিব। তো ফাইনেল ছাবমিট কৰিলোঁ, লগে লগে এইখন
স্ক্রিনত আমাক দেখুৱাই দিছে যে এপ্লিকেশনখন কি ধৰণৰ হ'ব, কেন্ডিডেটৰ নাম আছে, ইমেইল আইডি, আমি যিটো ইমেইল আইডি দি খুলিছিলোঁ বা দেউতাকৰ নাম, মাকৰ নাম, সকলোখিনি ইয়াতে আছে ডিটেইলছ, ছাবজেক্ট কি কি হয় সেইটো ডিটেইলছ আছে। যদি আমি কিবা শুদ্ধ কৰিবলৈ থাকে তেতিয়া বেক কৰিব পাৰোঁ, বেক এণ্ড আমি লিখাই আছে বেক এণ্ড ইডিট, এই দুটা অপশ্যন আছে আমাৰ নীলা হৈ পেলাই। চ' সেই দুটা অপশ্যন হৈছে, এটা আমি চালানখন ডাউনলোড কৰিব পাৰোঁ আৰু লগতে আমি এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব পাৰোঁ। তো চালানখন আমি ডাউনলোড কৰিছোঁ, তো চালানখন ডাউনলোড কৰি পেলাই সেই চালানৰ পইচাটো সহ আমাৰ কলেজৰ কাউণ্টাৰত ডেট অনুযায়ী জমা দিলে হৈ যাব। আৰু লগতে যিখন এপ্লিকেশ্যন আছে তো সেই এপ্লিকেশ্যনখনো ডাউনলোড আমি কৰিব লাগিব। এইখন হৈছে চালানৰ ফৰ্মেট, সব ডিটেইলছ লিখা থাকে অট'মেটিক। আৰু ছেকেণ্ডখন হৈছে এইটো এপ্লিকেশ্যনখন, তো এপ্লিকেশ্যনখনো ডাউনলোড হ'ব এবাৰ। তো এপ্লিকেশ্যনখন এইখন, চ' নাম থাকে, ইমেইল আইডি থাকে, ইউজাৰ আইডি, এই সকলোখিনি ইয়াতে থাকে। তো সেই দুটা বস্তুৱেই, ইমান একো টান নহয়। প্ৰথমতে চিম্পল তিনিটা ষ্টেপত ৰেজিষ্ট্ৰেশ্যনটো সম্পূৰ্ণ হৈ আছে, তো ইমান চিন্তাৰ কোনো কাৰণ নাই। গতিকে এতিয়া এই এপ্লিকেশ্যনখন আৰু যিখন চালান, এই দুইখন কপি প্ৰিণ্ট আউট উলিয়াই এটা নট পেড দেখুৱাই আছে, যেতিয়া হেৰি হ'ব মানে একাউণ্টত পইচাটো জমা দিয়া হ'ব তেতিয়া অলৰেডি সেইটো পে'মেণ্ট ষ্টুডেণ্টৰ নামত কলেজে এলাউ কৰি দিব। তো এতিয়া আমি লগ আউট কৰি আমাৰ একাউণ্টটোৰ পৰা ওলাই গৈছোঁ। ইয়াতে চেঞ্জ পাছৱৰ্ডো আছে, যিটো ইউজাৰ ইমেইলত পাছৱৰ্ড আছিলে সেইটো আমি চেঞ্জ কৰিব পাৰোঁ। তো এইটো ইমান নেচেচাৰী নহয়, এতিয়া লগ আউট কৰি আমি ৱেবছাইটটোলৈ ঘূৰি আহিলোঁ। তো এইকেইটাই প্ৰচেছ ফিফ্থ ছেম ৰেগুলাৰ ফিল আপ কৰাৰ।